নমস্কাৰ, আপোনালোক সকলোলৈকে প্ৰীতি আৰু শুভেচ্ছাৰে বকুল ফুল চেনেললৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকলৈ ফেব্ৰিকৰ এটা ডিজাইন আগবঢ়াবলৈ লৈছোঁ। এই ডিজাইনটো চাদৰৰ পাৰিত ব্যৱহাৰ কৰিব পাৰিব আপোনালোকে। যদি ভাল লাগে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, সকলোৰে লগত শ্বেয়াৰ কৰিব, কেনে পালে কমেণ্টত জনাব আৰু মোক আগবাঢ়ি যোৱাত সহায় কৰিব। আহক আমি এতিয়া ভিডিঅ'টোৰ মাজলৈ যাওঁ।